নমস্কাৰ গ্ৰহণ কৰিব ছাৰ বাইদেউসকল। শিক্ষামন্ত্ৰীক ভাবুকি নিদিবলৈ হুংকাৰ প্ৰাথমিক শিক্ষকৰ। অৰ্থাৎ আপোনালোকে নিশ্চয় অৱগত, ৰাজ্যৰ যিসমূহ বিশেষকৈ লোৱাৰ প্ৰাইমেৰী ছেকশ্যনত শিক্ষক আছে, এই শিক্ষকসকলক চৰকাৰে বহু কামত তেওঁলোকক খটাই আছে, কিন্তু তেওঁলোকৰ যিটো প্ৰাপ্য অধিকাৰ, এই অধিকাৰৰ পৰা বিশেষকৈ অসম চৰকাৰ বঞ্চিত কৰি আহি আছে। কিয়নো অন্যান্য শিক্ষানুষ্ঠান চলিবলৈ হ'লে বা ইনষ্টিটিউশ্যন এখন চলিবলৈ হ'লে নিশ্চয় তাৰ হেড লাগিব, নাইবা বিষয়ত যাৰ মুৰব্বী, এই বিষয়া মুৰব্বী অৰ্থাৎ ইনষ্টিটিউশ্যনৰ প্ৰধান হেড লাগিব। কিন্তু এল পি স্কুলৰ শিক্ষকসকলৰ যিটো হেড টিচাৰ, এই হেড টিচাৰ ক্ৰিয়েশ্যন নকৰাৰ কাৰণে তেওঁলোকে বহুত দিনৰ পৰাই আন্দোলন কৰি আহি আছে। অৱশেষত মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে এইসকল শিক্ষকৰ দৰমহা বঞ্চিত কৰি ৰাখিব, অৰ্থাৎ বন্ধ কৰি ৰাখিব বুলি কৈ তেওঁলোকক এক ভাবুকিৰ প্ৰদান কৰিছে। আপোনালোকে নিশ্চয় দেখা পাইছে, শিক্ষকৰ বেতনত হাত দিলে ৰূপায়ণ কৰিব ন' পে ন' ৱৰ্ক কাৰ্যসূচী। বিশেষকৈ যদি অসম চৰকাৰে এইসকল শিক্ষকৰ দৰমহা বন্ধ কৰি ৰাখে, তেনেহ'লে ন' ৱৰ্ক অৰ্থাৎ তেওঁলোকৰ কাৰ্যত যোগদান নকৰিব। বিশেষকৈ প্ৰধান শিক্ষক পদ সৃষ্টিৰ দাবীৰে আৰম্ভ কৰা প্ৰতিবাদী কাৰ্যসূচীৰ পিছতে ক্ৰমাৎ প্ৰাথমিক শিক্ষক আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ মাজত সংঘাত বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। শিক্ষা সেতু এপ পৰিচালনা নকৰে বুলি প্ৰাথমিক শিক্ষকসকলে ঘোষণা কৰাৰ পিছতে শিক্ষামন্ত্ৰী ডক্টৰ পেগুৱে চৰকাৰীভাৱে কেতবোৰ ব্যৱস্থা গ্ৰহণৰ সকনি প্ৰদান কৰিছে। শিক্ষামন্ত্ৰীগৰাকীৰ এই সকনিত উভতি ধৰি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে শিক্ষকসকলৰ সৰলতাৰ সুযোগ লৈ ছাৰ্ভিচ ৰুলৰ কথা কৈ ভাবুকি দিয়াৰ পৰা বিৰত থাকিবলৈ আহ্বান জনায়। এজন শিক্ষকৰো বেতনৰ বিশেষকৈ হাত দিলে, অৰ্থাৎ বেতন বন্ধ কৰি দিলে ন' পে ন' ৱৰ্ক কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি প্ৰাথমিক শিক্ষকসকলে হুংকাৰ দিছে। এক বিবৃতিত সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে এই সন্দৰ্ভত কয় যে শিক্ষকসকলে শৈক্ষিক কাম নিয়াৰিকৈ পালন কৰি আহি আছে, আনকি নতুনকৈ জাপি দিয়া কামৰ বাদে পূৰ্বৰ পৰা কৰি অহা সকলো কাম পৰিচালনা কৰি আছে। প্ৰাপ্য আদায় নিদিয়াকৈ নতুন কাম কাজ জাপি থাকিব, সেয়া কোনো নীতিগত কথা হ'ব নোৱাৰে। এজন শিক্ষকৰো বেতনত হাত দিলে ন' পে ন' ৱৰ্ক কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। ইয়াৰ বাবে হ'ব পৰা শৈক্ষিক ক্ষতিৰ বাবে শিক্ষামন্ত্ৰী জগৰীয়া হ'ব। নিজৰ বিভাগে লোৱা সিদ্ধান্ত শিক্ষামন্ত্ৰীগৰাকীয়ে কাৰ্যসূচী কৰিব পৰা নাই। আজিও ছাৰ্ভিচ ৰুলখন সম্পূৰ্ণ কৰিব নোৱাৰা শিক্ষামন্ত্ৰীগৰাকীয়ে বিফলতা স্বীকাৰ কৰা উচিত। ইফালে কাইলৈ দিনৰ 11 বজাত ৰাজ্যৰ সকলো প্ৰাথমিক শিক্ষকে ধৰি সমল কেন্দ্ৰ সমন্বয়কৰ হোৱাটছআপ গ্ৰুপৰ পৰা ওলাই আহিব। অৰ্থাৎ যিসকল CRCC গ্ৰুপ আছে, এই CRCC গ্ৰুপত সকলো টিচাৰ অৰ্থাৎ এল পি স্কুলৰ টিচাৰসকল তাতে মেম্বাৰ হৈ আছে। গতিকে এই মেম্বাৰ তেওঁলোকে তাৰ পৰা লিভ মাৰিব, অৰ্থাৎ এক্সিষ্ট গ্ৰুপৰ পৰা এক্সিষ্ট মাৰিব। বহুতো শিক্ষকে আজি গ্ৰুপৰ পৰা CRCC গ্ৰুপসকলৰ পৰা তেওঁলোকে এক্সিষ্ট মাৰিছে। শিক্ষকৰ তথ্য কাৰ্যালয়ে কৌশলেৰে শিক্ষা সেতু সংগ্ৰহ কৰাৰ প্ৰতিবাদত এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি উল্লেখ কৰি তেওঁ কয় যে একাংশ সমল কেন্দ্ৰ সমন্বয়কে মনে মনে শিক্ষকৰ তথ্য এপৰ জৰিয়তে আপডেট কৰিছে। বিশেষকৈ শিক্ষা সেতু এপৰ যিটো এপ আছে, এইটো কথাটো সঁচা। শিক্ষকসকলৰ প্ৰফাইলত লগ ইন কৰিলে দেখা যায় কিছুমান প্ৰভিঞ্চিয়েলাইজড 2013 নাইবা অন্যান্য কেটেগৰীত আপডেট হোৱা দেখা যায়। গতিকে এইসকল শিক্ষকে তেওঁলোকৰ প্ৰফাইল কেতিয়াও তেনেকৈ আপলোড কৰা নাছিল। গতিকে তেনেকৈ তথ্য অহাটো এক হাস্যকৰ বিষয়। এই অভিযোগ লাভ কৰাৰ পিছতে সন্মিলনীৰ জৰুৰী কৰ্মকৰ্তা সভা অনুষ্ঠিত কৰা হয়। বিশেষকৈ কৰ্মকৰ্তা সভাখনতে কাইলৈ হোৱাটছআপ গ্ৰুপৰ পৰা ওলাই আহিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। একেদৰে শিক্ষকৰ গোচৰৰে তথ্য আপডেট কৰাৰ ফলত তথ্যৰ বিভ্ৰান্তি ঘটিলে তাৰ বাবে কাৰ্যালয়ে জগৰীয়া হ'ব। 3 বছৰ ধৰি আন্দোলন কৰাৰ পিছত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে চৰকাৰে স্পষ্ট সিদ্ধান্ত গ্ৰহণ নকৰাৰ প্ৰতিবাদত প্ৰাথমিক শিক্ষকসকলে নতুন কোনো কামৰ দায়িত্ব গ্ৰহণ নকৰে। এই সিদ্ধান্তত প্ৰাথমিক শিক্ষকসকলক অটল হৈ আছে। উল্লেখযোগ্য যে যোৱা 25 মে'ত ৰাজ্যৰ প্ৰাথমিক শিক্ষকসকলে চৰকাৰীভাৱে প্ৰদান কৰা যিসমূহ টেবলেট আছিল, এই টেবলেটসমূহ উভতাই দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। সেইদিনা সংশ্লিষ্ট শিক্ষাখণ্ডৰ বিষয়াৰ জৰিয়তে শিক্ষকসকলে এই টেবলেট উভতাই দিয়ে। সমান্তৰালভাৱে প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰা পৰ্যন্ত শিক্ষা সেতুৰ কামত অসহযোগিতাৰ কথাও প্ৰাথমিক শিক্ষকসকলে ঘোষণা কৰিছে। ইয়াৰ মাজতে শিক্ষা বিভাগে শিক্ষকৰ তথ্য আপডেটৰ বাবে বিশেষ এসপ্তাহ কাৰ্যসূচী গ্ৰহণ কৰাৰ সন্দৰ্ভত গোস্বামীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে শিক্ষামন্ত্ৰীয়ে দৰমহা প্ৰসংগটো টানি আনি শিক্ষকক ভাবুকি দিছে।
শিক্ষামন্ত্ৰীৰ এই ভাবুকিত সন্মিলনীয়ে ক্ষোভ প্ৰকাশ কৰে। সন্মিলনীয়ে বিশেষকৈ কয় যে শিক্ষামন্ত্ৰীৰ দৰমহাৰ প্ৰাসংগিক টানি আনি যিটো ভাবুকিৰ সৃষ্টি কৰিছে, শিক্ষামন্ত্ৰীৰ এই ভাবুকিত সন্মিলনীয়ে ক্ষোভ প্ৰকাশ কৰে। সন্মিলনীয়ে লোৱা সিদ্ধান্তত নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা, সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু ষ্টেট পলি শিক্ষক সন্থা আদি সংগঠনেও এই তেওঁলোকক সহযোগিতা কৰি মত প্ৰকাশ কৰে। বিশেষকৈ আপোনালোকে নিশ্চয় দেখা পাইছে প্ৰাথমিক শিক্ষক সন্মিলনীৰ আন্দোলনলৈ সমৰ্থন DYFI। অসম প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰালৈকে অসম প্ৰাথমিক শিক্ষক সন্মিলনকে ধৰি বহুকেইটা শিক্ষক সংগঠনে চলাই নিয়া অসহযোগ কাৰ্যসূচীৰ প্ৰতি ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যন অৰ্থাৎ DYFI বিশেষকৈ অসম ৰাজ্যিক কমিটিয়ে পূৰ্ণ সমৰ্থন জনাইছে। চৰকাৰৰ পৰা কোনো সঁহাৰি নোপোৱাত যোৱা 22 মে'ত 36,000 প্ৰাথমিক বিদ্যালয়ৰ বিশেষকৈ ব্যৱহাৰ কৰা দিয়া টেবলেট ঘূৰাই দিয়াৰ কাৰ্যসূচী গ্ৰহণ কৰে। অতি পৰিতাপৰ বিষয় যে বিজেপি চৰকাৰৰ আমোলত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনতে প্ৰাথমিক বিদ্যালয়ৰ জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদটো প্ৰধান শিক্ষকৰ পদলৈ পদোন্নতি দিবলৈ শিক্ষা বিভাগক নিৰ্দেশনা দিয়ে, কিন্তু সেয়াও আজিলৈকে কাৰ্যকৰী নকৰিলে। প্ৰশাসনিক কাম কাজ আৰু শৈক্ষিক উত্তৰণৰ বাবে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদটো অতি জৰুৰী বুলি DYFIয়ে মত প্ৰকাশ কৰি ইয়াক সৃষ্টি কৰিবলৈ দাবী জনাই আহিছে। অসমৰ ৰাজহুৱা শিক্ষা উন্নত কৰাৰ যে অসম চৰকাৰখন একেবাৰে আগ্ৰহী নহয়, সেয়া তাৰেই প্ৰমাণ। DYFIয়ে ধিক্কাৰ জনাই আৰু তাৎক্ষণিকভাৱে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে দাবী জনাই আহিছে। চৰকাৰে অতি শীঘ্ৰে এই দাবী মানি নল'লে শিক্ষকসকলে আগুৱাই নিয়া কাৰ্যসূচীৰ সৈতে যুৱ ছাত্ৰ আৰু ৰাইজৰ অংশগ্ৰহণেৰে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব বুলি DYFIয়ে স্পষ্ট কৰিছে। ইফালে মাননীয় শিক্ষামন্ত্ৰী অৰ্থাৎ ৰণোজ পেগুৰ প্ৰতিক্ৰিয়া। ৰাজ্যৰ প্ৰাথমিক শিক্ষকসকলক অতিৰিক্ত কামৰ বোজা জাপি দিয়াক লৈ তীব্ৰ আপত্তি প্ৰদৰ্শন কৰি আহিছে। বিশেষকৈ প্ৰধান শিক্ষক পদ সৃষ্টিৰ বিষয়টোক লৈ শিক্ষামন্ত্ৰী আৰু প্ৰাথমিক শিক্ষকসকলৰ মাজত সংঘাতৰ সৃষ্টি হয়। ইয়াৰ মাজতে শিক্ষকসকলৰ মাজৰ বিশেষকৈ তেওঁলোকৰ কামৰ বোজা বৃদ্ধি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। শিক্ষকসকলক অতিৰিক্ত কামৰ বোজা জাপি দিয়া হৈছে নেকি বুলি সাংবাদিকক সোধা প্ৰশ্নৰ উত্তৰত তেওঁ কয়, আৰক্ষীৰ বোজা বাঢ়িছে নে নাই? সচিবালয়ৰ কৰ্মচাৰীৰ বোজা বাঢ়িছে নেকি? সৈন্য বাহিনীৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ বোজা বাঢ়িছে নেকি? সেয়া আপোনালোকে প্ৰশ্ন নকৰে। শিক্ষকসকলে যি কাম কৰি আছে সেয়া শিক্ষকতাৰ লগত জড়িত। গতিকে শিক্ষাৰ অধিকাৰ আইনত উল্লেখ কৰা আছে যে ৰাষ্ট্ৰৰ কাৰণে তেওঁলোকে নিৰ্বাচনত কৰ্তব্য কৰিব লাগিব। প্ৰাকৃতিক দুৰ্যোগৰ সময়ত তেওঁলোকে কৰ্তব্য কৰিব লাগিব। চৰকাৰখনে তেওঁলোকক নিয়োগ কৰিছে, গতিকে চৰকাৰখনৰ প্ৰয়োজনীয় যি দায়িত্ব দিয়া হয় সেইখিনি তেওঁলোকে পালন কৰিব লাগিব বুলি ডক্টৰ ৰণোজ পেগুৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। অসম চৰকাৰে তথা ভাৰত চৰকাৰৰ কোনো বিভাগৰ কৰ্মচাৰীয়ে এনে অভিযোগ নকৰে, কিন্তু শিক্ষকসকলে কিয় কৰে মই নাজানো। ডক্টৰ ৰণোজ পেগু ছাৰক মই আমাৰ এই চেনেলৰ জৰিয়তে ক'ব বিচাৰিছোঁ, আপোনালোকে বিশেষকৈ এই শিক্ষকসকলক তেওঁলোকক যি কামত যি ইচ্ছা যায় তাকেই ব্যৱহাৰ কৰিছে আৰু শিক্ষকসকলেও ইয়াত কৰিবলৈ বাধ্য। কিন্তু সেইবুলি আপোনালোকে দৰমহাত হাত দিব নোৱাৰে। তেওঁলোকৰ দৰমহা তেওঁলোকৰ প্ৰাপ্য অধিকাৰ, এইটো গণতান্ত্ৰিক অধিকাৰ। গতিকে এই দৰমহাৰ সংক্ৰান্ত যিটো প্ৰসংগ, এই প্ৰসংগটো কেতিয়াও টানি আনিব নালাগে। আশা কৰোঁ এই সমস্যাখিনি অতি সোনকালে আমাৰ এই চৰকাৰখনৰ জৰিয়তেই সমাধান কৰিব লাগিব। ছাৰ বাইদেউসকল, আপোনালোকে সময়মতে বিভিন্ন বা বাতৰি পাবলৈ আমাৰ এই চেনেলৰ লগত জড়িত হৈ থাকিব। আৰু আপোনালোকৰ এটি অনুৰোধ, যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি আপোনালোকে আমাৰ লগত জড়িত হৈ থাকিব। ধন্যবাদ। জয় আই অসম।